নামনি অসমৰ বাবে সুখবৰ দিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ হ'ব 4খন অভাৰব্ৰিজ। নামনিৰ বাইহাটা, পাঠশালা, শিমলাগুৰি আৰু বঙাইগাঁৱত নিৰ্মাণ হ'ব এই 4খন অভাৰব্ৰিজ। আজি পাঠশালাত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত সখীসকলক স্কুটি বিতৰণ কৰিয়ে মন্তব্য কৰে চৰকাৰৰ পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। খুব সুন্দৰ খবৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ ভাৰতমালা আঁচনিৰ আয়োজন কৰিছিলে আৰু সেই ভাৰতমালাৰ উদ্দেশ্য হৈছে কি যে সমগ্ৰ ভাৰতবৰ্ষত যিমানবোৰ নেশ্যনেল হাৱে আছে সেই নেশ্যনেল হাৱেসমূহ উন্নতিকৰণ কৰাৰ লগতে তাত প্ৰয়োজনীয় যিসমূহ অভাৰব্ৰিজ দিবলগীয়া আছে সেই অভাৰব্ৰিজসমূহ দিয়াৰ ব্যৱস্থা কৰাৰ কথা মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিলে আৰু সেইটোৰ আধাৰত ভাৰতমালাৰ কাম হৈছে। অনুৰূপভাৱে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ অসমমালাৰ কথাও কৈছিলে। অসমমালাৰ কামো ইতিমধ্যে আমাৰ যাৱতীয় যি প্ৰক্ৰিয়া আৰম্ভ হৈ আছে ইয়াৰ মাজতে আমাৰ ভাৰতমালাৰ যি অন্তৰ্গত আমাৰ পাঠশালাত যিহেতু আমি সকলোৱে জানো যে পাঠশালাৰ বুকুৰ মাজেৰে আমাৰ হাৱেটো বৈ যোৱাৰ কাৰণে বিভিন্ন ধৰণৰ যান জঁটৰ সমস্যাৰ লগতে বিভিন্ন ধৰণৰ এক্সিডেণ্টকে আদি কৰি বৃদ্ধি হয়। তাৰ কাৰণে লক্ষ্য ৰাখি পেলাই আমি ইতিমধ্যে আবেদন জনাইছিলোঁ যে পাঠশালা অঞ্চলত এখন অভাৰব্ৰিজ এখন হ'ব লাগে হাৱেৰ ওপৰত আৰু সেইটোৰ কাৰণে আজি পাঠশালাৰ অভাৰব্ৰিজৰ ইতিমধ্যে টেণ্ডাৰৰ কাম সম্পূৰ্ণ হৈছে আৰু অকল পাঠশালাই বুলি নহয় পাঠশালাৰ লগত আমাৰ বৰপেটা জিলাৰ বৰপেটা ৰোডৰ শিমলাগুৰিতো এখন একেলগে কাম টেণ্ডাৰ হৈছে আৰু এই হেৰিসমূহৰ লগত বঙাইগাঁও আৰু চাপাগুৰিতো আৰু এখন বাইহাটা চাৰিৰ আৰু সৰ্বমুঠ 300 কোটি টকা ব্যয় সাপেক্ষে ভাৰত চৰকাৰে ভাৰতমালাৰ অন্তৰ্গত এই যি অভাৰব্ৰিজ নিৰ্মাণ কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে। তাৰ কাৰণে ভাৰত চৰকাৰক ধন্যবাদ জনাইছোঁ, মাননীয় মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, মাননীয় নীতিন গাডকাৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ আৰু টেণ্ডাৰ প্ৰক্ৰিয়া যিহেতু শেষ হৈছে অহা সপ্তাহৰ ভিতৰতে টেণ্ডাৰ আবণ্টন হোৱাৰ পিছত আমাৰ পাঠশালা অঞ্চলৰ যিটো সমস্যা সমাধান হ'ব বুলি আমি আশা ৰাখিছোঁ। দ্বিতীয় বিষয়টো আছিলে যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্বাচন সময়ত প্ৰতিশ্ৰুতি দিছিলে যে আমাৰ প্ৰায় 6000 জীৱিকা সখীক বেংক সখী বা পশু সখীক তেওঁলোকক স্কুটি দিব পৰা নাছিলে। পূৰ্বতে অসম চৰকাৰে আছুতীয়া পুঁজিৰে দিছিলে আৰু সেইকাৰণে নতুনকৈ চৰকাৰ গঠন হোৱাৰ পিছত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰায় 6700 স্কুটি বিতৰণৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে আৰু অসমত গুৱাহাটীত ইতিমধ্যে তেখেতে আৰু মই আনুষ্ঠানিকভাৱে কাম কৰিছিলোঁ আৰু আজি আমি পাটাচাৰকুছি সমষ্টিৰ অন্তৰ্গত 24 জন সখীক আমি স্কুটি দিবলৈ ওলাইছোঁ যাতে আমি যাতে মহিলাসকলৰ যাতে অৰ্থনৈতিক আয় যাতে আমি বৃদ্ধি কৰিব পাৰোঁ সেইটোৰ উদ্দেশ্যে এই স্কুটিসমূহ প্ৰদান কৰা হৈছে। আমাৰ অসমত যিহেতু 3 লাখ আত্মসহায়ক গোটৰ সদস্য আছে আৰু ঠিক তেনেকুৱাকৈ আমাৰ বজালী উন্নয়ন খণ্ডত বা মোৰ পাটাচাৰকুছি সমষ্টিত প্ৰায় 20000 আমাৰ ছেল্ফ হেল্প গ্ৰুপৰ সদস্য আছে আৰু এই 20000 ছেল্ফ হেল্প গ্ৰুপৰ সদস্যসকলে যাতে প্ৰতি বছৰত যাতে 1 লাখকৈ তেওঁলোকে মাহত যাতে ইনকাম যাতে কৰিব পাৰে তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ আঁচনি যুগুত কৰিছোঁ। বজালীৰ পৰা কৈলাশ চৌধুৰীৰ ৰিপৰ্ট, নিউজ নেক্সট।